হয় অবশেষত গ্রেপ্তার হল পাঞ্জাবৰ বিদ্রোহী নেতা ওয়ারিজ পাঞ্জাবের মুরব্বী অমৃতপাল সিং। 18 মার্চৰ পৰা পলাতক হৈ থকা ওয়ারিজ পাঞ্জাবের মুরব্বী অমৃতপাল সিংক কালি পাঞ্জাবৰ মোগাৰ যে এই অঞ্চলৰ পৰা পাঞ্জাব আৰক্ষীয়ে গ্রেপ্তার কৰিছে। আৰু দীর্ঘদিনৰ পৰা যেহেতু পাকিস্তানত খালিস্তানী দাবীৰে সন্ত্রাস চলাই আছিল ওয়ারিজ দে পাঞ্জাবৰ মুরব্বী অমৃতপাল সিংৰ নেতৃত্বত যি এই সংগঠনটোৱে আৰু এই যি সংগঠনটোৰ মুৰব্বী অমৃতপাল সিংক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে দীৰ্ঘদিনৰ পৰা আৰু পঞ্জাৱ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছিল। আৰু অৱশেষত আজি পুৱাৰ ভাগতে মগাৰ পৰা পঞ্জাৱ আৰক্ষীয়ে অমৃতপাল সিংক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। ইতিমধ্যে অমৃতপাল সিংক ডিব্ৰুগড়লৈ অনাৰ বাবে যুঁজা চলাইছে। বাথিন্দাৰ এয়াৰপৰ্টৰ পৰা তেওঁক বিশেষ বিমানেৰে এই ডিব্ৰুগড়লৈ অনা হ'ব। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত ৰখা হ'ব। আৰু ইয়াৰ পূৰ্বে যিহেতু 18 মাৰ্চৰ পৰা কেইবাজনো 8জনকৈ যিটো খালিস্তানপন্থী বিদ্ৰোহী নেতাক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে ৰখা হৈছে। আৰু আজি পঞ্জাব আৰক্ষীৰ এটা সূত্ৰই যিহেতু প্ৰকাশ কৰিছে যে অমৃতপাল সিং ওয়ারিজ পাঞ্জাবের মুরব্বী অমৃতপাল সিংকো ডিব্ৰুগড়লৈ অনা হব। আর ডিব্ৰুগড়ত ইতিমধ্যে প্রশাসনিক যে ব্যবস্থা বা অসম আরক্ষীর যিখিনি নিরাপত্তা ব্যবস্থা গড়ি তুলব লাগে সেইখানে উপনীত করে তুলেছে। আর কিছু সময় পিছতে হয়তো অমৃতপাল সিংক ডিব্ৰুগড়লৈ অনা হব আর ডিব্ৰুগড় কেন্দ্রীয় কারাগারলৈ অনা রখা হব। যেহেতু এক প্রকার খালি পাঞ্জাবত খালিস্তানের দাবিরে এই যিজন অমৃতপাল সিংৰ নেতৃত্বত যি সংগঠন ওয়ারিজ পাঞ্জাবের মুরব্বী তেওঁ সেই সংগঠনটি আসলতে গোটেই পাঞ্জাবত এক সন্ত্রাস চলাই আছিল। কারণ তেওঁলোকে খালিস্তান দীর্ঘদিনের পর যেটা খালিস্তান দাবি উত্থাপন করেছিল এক প্রকার এক উত্তপ্ত পরিবেশের সৃষ্টি করেছিল গোটেই পাঞ্জাবত। আর তারপিছতে যেহেতু এই যিজন মুরব্বী অমৃতপাল সিংকে আসলে বিচাৰি পাঞ্জাব আরক্ষী অভিযান তুঙ্গত করে তুলিছিল। 18 মার্চৰ পৰা তেওঁ পলাতক হৈ আছিল। আৰু দুদিনমানৰ পূৰ্বে যিহেতু তেওঁ পত্নীক গ্ৰেপ্তাৰ কৰিছিল, তেওঁ পত্নীক গ্ৰেপ্তাৰ কৰাৰ পিছতে আজি হঠাৎ মগাৰ তেওঁ আত্মগোপন কৰি আছিল। আৰু এটা আন্তঃৰাষ্ট্ৰীয় যি সংবাদ মাধ্যমত প্ৰকাশ কৰা মতে আচলতে অমৃতপাল সিঙে আজি পুৱাৰ ভাগত স্থানীয় লোকসকলৰ স্থানীয় গাঁৱৰ ৰাইজৰ সৈতে কথা বতৰা হৈছিল। আৰু এই স্থানীয় লোকসকলৰ যি আৰক্ষীক দিয়া খবৰৰ ভিত্তিতে অভিযান চলাই পঞ্জাৱ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় ওয়ারিজ পাঞ্জাবের মুরব্বী অমৃতপাল সিং। আৰু অমৃতপাল সিঙক ডিব্ৰুগড়লৈ অনা হ'ব। আৰু ইতিমধ্যে 8জনকৈ ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত খালিস্তানপন্থী যি বিদ্ৰোহী নেতা সেই বিদ্ৰোহী নেতাক বন্দী কৰি ৰখা হৈছে। আৰু কিছু সময়ৰ পিছতে অমৃতপাল সিঙক ডিব্ৰুগড় অনা হ'ব। বাথিন্দাৰ এয়াৰপৰ্টৰ পৰা বিশেষ বিমান যোগে ডিব্ৰুগড় বিমানবন্দৰলৈ অনা হ'ব। ডিব্ৰুগড় বিমানবন্দৰৰ পৰা ইতিমধ্যে প্ৰশাসনিক যিখিনি ব্যৱস্থা আছে আৰক্ষী অসম আৰক্ষীৰ পৰা যিখিনি নিৰাপত্তা ব্যৱস্থা আছে সেই ব্যৱস্থাসমূহ ইতিমধ্যে প্ৰায় সম্পূৰ্ণ কৰি তুলিছে বা প্ৰক্ৰিয়া যিখিনি তেওঁ প্ৰত্যাৱৰ্তন কৰাৰ যিখিনি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে।